অসমৰ বাবে এটা নতুন আৰম্ভণি অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ সময়ত মই কেতিয়াও ভবা নাছিলোঁ যে এনেকুৱা সোণোৱালী দিন এটা আমাৰ কাৰ্যকালতে সম্ভৱ হৈ উঠিব জাগিৰোডত যেতিয়া হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন বন্ধ হৈছিলে বহুলোকে আন্দোলনৰ পথ লৈছিলে মই প্ৰতিজ্ঞা কৰিছিলোঁ সংকল্প লৈছিলোঁ যে এই স্থানটোকে আমি আমাৰ কষ্ট অধ্য ব্যৱসায় আৰু নৰেন্দ্ৰ মোদীজীৰ আশীর্বাদেৰে সপোনপুৰীলৈ ৰূপান্তৰ কৰিম আন্দোলনৰ পৰিৱৰ্তে আমি আস্থা আৰু বিশ্বাসেৰে আগবাঢ়িছিলোঁ আৰু আজি আপোনালোকে দেখিছে ভাৰতৰ ছেমি কণ্ডাক্টৰ বিপ্লৱৰ প্ৰথম ৰাজ্য হিচাপে অসমে স্থান পালে সাতাইছ হাজাৰ কোটি টকাৰ বিনিয়োগ টাটা চন্সে জাগিৰোডত কৰিব ত্ৰিছ হাজাৰ লোকৰ প্ৰত্যক্ষ আৰু অপ্ৰত্যক্ষ নিযুক্তিৰ বাট মুকলি হ'ব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কোৱাৰ দৰে তেখেতে চাউথ এছিয়াৰ কেন্দ্ৰভূমি হিচাপে অসমক আৰু উত্তৰ পূৰ্বক নিৰ্মাণ কৰিব খোজে অসমৰ যুৱ শক্তিক মই ক'ব খোজোঁ এয়া শেষ নহয় আজিৰ দিনটো নতুন অসমৰ আৰম্ভণি মেৰা আছাম আজ পেহেলাবাৰ হাজৰাহাহে